হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর আপনার? আশা করো আপনার সবে ভালে আছে আর ময়ও ভালে আছো। আজি আমি অলমান উলাই গে আছো, আমার এটা এক্সপো আহিছে। সো ভাবিছো অলমান তাতে যাও আর আপনার দেখাও যে তাতে কি কি আহিছে নতুন। সো মো মানে বহুত বছরের পিছত এনেকে গৈ আছো। সো আহক গাইজ, আমি কন্টিনিউ করো ভিডিওটো। এইখন এক্সপো আছে 6 মাইলত চিটি কলেজত। সো গাইজ, আপোনালোকে আহি এবাৰ ভিজিট কৰিব পাৰে। আহক গাইজ, আমিও ভিতৰলৈ যাওঁ আৰু চাওঁ যে কি কি পোৱা যায়। ভিৰ বহুত কম চাগে কৰোনাৰ কাৰণে, গম নাপাওঁ। এইবোৰ চাওক, মেখেলা চাদৰৰ ষ্টল। অসম বুলি ক'লে আৰু মেখেলা চাদৰৰ কথা আমি কেনেকৈ পাহৰিম। অসমৰ মেইন কাপোৰে হ'ল মেখেলা চাদৰ, আৰু ইমান ধুনীয়া লাগে যেতিয়া আমাৰ অসমৰ বোৱাৰীবোৰ, অসমৰ ছোৱালীবিলাকে মেখেলা চাদৰ পিন্ধে। মেখেলা চাদৰতকৈ ধুনীয়া ড্ৰেছ মই নাভাবোঁ যে কোনোবা বেলেগ হ'ব পাৰে। আৰু এইবোৰ চাওক, অসমীয়া গহনা। মেখেলা চাদৰৰ লগত অসমীয়া গহনা পিন্ধিলেতো আপোনালোকে জানেই কিমান ধুনীয়া লাগে। চ' গাইজ, আপোনালোকে এতিয়া আহিব পাৰে আৰু চাব পাৰে। ইয়াতে সঁচাকৈ বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে। চ' আৰু আমি আৰু কণ্টিনিউ কৰোঁ আৰু চাওঁ আগলৈ আমি কি কি পাওঁ। এইবোৰ চাওক, ৱাও, ইমান ধুনীয়া, ইটছ বিউটিফুল। আপোনালোকে জানেনে যে জুতিবিলাকত কুৰ্তা যি ঠাইকো নাথাকে, আমি যেনেকে দি পিন্ধো সেইটো মানে চেম থাকে, লেফ্ট ৰাইট নাই। মই আজিহে গম পালো এইটো নহয়, নেই হতা হে ভাইয়া, থোড়া বহুত তো ক্যা বলো, ইয়ে তো লেকিন ইয়ে লাগ রহা হ্যা থোড়া উল্টা জেসা না, সিধা নেই হ্যা কোই ভি। আচ্ছা আপ ইয়ে করে না, ইয়ে वाला না, কোই ভি পেয়ার ডালো, উল্টা সিধা নেই হতা, লাগেগা হি নেই ও। ये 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 तो बहुत शॉकिंग है रे भाई, ऐसा पहली बार चप्पल देखा है जिसमें दोनों साइड सेम होता है। 1000 लगा, नहीं चाहिए मुझे। थैंक यू आपके तारीफ के लिए। वही वकीम बहुत अप्रिशिएट और आई थिंक टुडे टुनाइट आई फॉर नॉट गुड फॉर स्लीप एंड फॉर होम आई एम देन थिंकिंग फॉर वन गर्ल इज फॉर टच फॉर माय हार्ट। थैंक यू बट आई डोंट वांट, थैंक यू सो मच। বহুত বেছি ভোক লাগিছে, বহুত বেছি ভোক লাগিছে, এতিয়া অলপমান খাই লওঁ আমি। সো আৰু মোক জনাব যে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিছে। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। টিল দেন, বাই বাই, টেক কেয়াৰ।